जते मा सेनी नै म सान खय बहुदिन होल अरे तो सेनीर उदाहरण दिए तु पोंटी ब्रेनर कथा कोआ नै जानो म ब्रेन शब्द तो यूज कइसो ब्रेन शब्द तो उल्लेख न कइलो तो खेतुके बुझबो बिचारिस जे पोंटी ब्रेन नै आरो मय जदि स्माइल करू आपुनी भुली जाबो तेतिया भावनार परमिशन तु दि दिबो हय नेके कुने कइसे तनेके अ तोरा बाय हां सेस करिले নতুন ছোৱালী তোৰ আগত বসুমতারী অ স্যার কক স্যার কালিৰ পৰা আপোনাৰ এটা নতুন ডিউটি আৰম্ভ হ'ব কি ডিউটি ছাৰ থানাত কোনে কাক কি কৈ ব্ৰেইনবিলাক নষ্ট কৰে মোক ৰেগুলাৰ ইনফৰমেশ্যন দিব অ দিম ছাৰ ইনফৰমেশ্যন মই দি থাকিম চিন্তা নকৰিব আপুনি চাই আছো মই কিছুমানক হয় চিধা হওক নহ'লে চাকৰিৰ পৰা ৰিজাইন দিয়ক কাকো সুধাই নেৰো মই এই চেনিটাইজাৰ এইটো মিটিঙৰ টেবুলখন ধুনীয়া পাইছে কোনোবা এটা আৰম্ভ কওক টুপি মানে কি টুপি মানে পিন্ধা টুপি কথা সুধিছা টুপি মানে কি টুপি মানে কি কি টুপি মানে মই সুধিছো টুপি মানে কি তুমি টুপি কথা কিয় সুধি আছা কি টুপি মানে কি টুপি মানে কি আসো আসো নুপাইছো ইতালে বই
আহল বহল টেবুল পাই ভাল বজাই থৈ গৈছে ও এ বাইলুং কি হল কি দেখাবি কও এতিয়া রাইজ আপোনালোকে চাব দে আমার রাকুয়ে এতিয়া সবৰ আগতে আঠু কাঢ়িব আহ অবিও কিয় তেনেকুৱা কোৱা বাৰু মই কিয় আঠু কাঢ়িম কোৱাচোন আহ ও মোৰ ৰাকু কোন আহ মই সেইবোৰ একো নাজানো মুঠতে আঠু কাঢ়িবলৈ কৈছো তই আঠু কাঢ় অবিও আঠু কাঢ়িবলৈ কৈছো আঠু কাঢ় তোক আঠু কাঢ়িবলৈ মই কোৱা নাই অ নহয় তোক আঠু কাঢ়িবলৈ কোৱা নাই বুজি পালিনে তোক আঠু কাঢ়িবলৈ মই কোৱা নাই তেতিয়াহ'লে চাহনিটো ভুল হৈছে মুঠতে তোক আঠু কাঢ়িবলৈ কোৱা নাই আমি নজনাকে কিয় মাজতে মাতো মাতে অবিও মৰমত কৈছা ন মৰমত মানুহে আঠু কাঢ়িবলৈ কয় আমাৰ মৰমবোৰ তেনেকুৱাই অবিও আমাৰ মৰমবোৰ তেনেকুৱাই ন আমার মরমপুর টেনে কয় হে মরম মরম হে তোর মুখ আমি খাই দাও আয় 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 একদম চুপ চাই আছো মই সবকে অসভ্য ফালি বাহি গৈছে তোমালোকৰ এয়া চাওক বিয়েল লৈছে মই সব গুচি গল মই ফচি গলো সব পানী ললে মই ইয়াত থাকি গলো মুখ খোজে মই মানুহ পেট ডাঙৰ হলে নহব তাই মানুহ বিয়েন ডাঙৰ হব লাগিব পাবই লাগে মই এটা উইকত কিমান পৰে এসপ্তাহে এটা উইক এইটো সোধা নাই অ উইক তুমি মানে উইক আৰু উইকৰ মাজত ডিফাৰেঞ্চো নাজানা মানে আমাৰ এইজনৰ পেপাৰ পঢ়া মুচন চোৱা তালুখন পিহি পিহি কিয় গৰম উঠাই আছে গৰম উঠ নাই এনে চুহে আছো ৰবা শুনিছে বহুত দিন ছাগলী মাংস খোৱা নাই জানেনে আজি অকণমান লৈ আহিবচোন
বৰি কিবা এটা যে কৈছো শুনিছেনে নাই? বহুদিন ছাগলী মাংস খোৱা নাই, আজি অকণমান লৈ আহিবচোন। ফূৰ্তি লাগিছে তোমাৰ দেশৰ এইটো অৱস্থাত ছাগলী মাংস খাবলৈ যোৱা বেপাৰী তোকে চাই আহা। নিজেহে একে কমখন কৰি আছে দেশৰ কাৰণে দেখা নাই। আৰু কোনে কৰিছে? আমি পুলিচ মখাই নকৰিলে আৰু কোনে কৰিছে? তোমাৰ মানৱতা বোলা বস্তুটো নাই ন? বেলেগৰ দুখত দুখী হবলৈ নিশিকিলা, এইটো চিটুৱেশ্যনত ছাগলী মাংস খাবলৈ মন? ইমান শুনাব নালাগে, নেখাওঁ। খাম, কিয় নেখাম? নেখাওঁ বুলি কলো যেতিয়া নেখাওঁৱেই। অ হ'ব দিয়া, তোমাৰ মতামতক মই সদায় ৰেচপেক্ট দিম। নকলি চুলি নিচিটো তোমাক কত আছা প্ৰভু? আমি এটি সৰু লোৱা, নিজৰ নিজৰ টেবুল আছে, নিজে নিজে বহা। কেকেচা টেবুলত আচাই চা বহে খেলি মেলি কৰি। আচল মানুহটো ধোৱা পৰি গ'ল যেতিয়া চাই দিলো মই ভৰি। নিজে নিজে আটকা আহিছো, ক্ষমাকৈ দিব মোক। দোকানৰ পৰা খালি পেটে আহিছো, লাগি আছে মোৰ ভোক। কোনে তোক আঁঠু কাঢ়িবলৈ দিছে? জ্ঞান থকা ল'ৰা যেন চা, ভুল কৈছো বুলি যেন গম পাইছো, শাস্তিটো লৈয়ে ল'লো চা। আজি কেকে চা দেৰিকে আহিছে, মই ফচিছো। আহিলা মই আহোঁতে গোটেই বাটটো একেটা কথাকে ভাবি আহিছো জানানে? ই সঁচাকে অসভ্য দেই, নিজৰ মানুহৰ মাজত এনেকে ইমান মৰম লগাই লগাই এনেকুৱা কৰিব পাৰেনে? কম ঠগি থকা নাছিল, এনেকে টুপি পিন্ধাব লাগেনে বাৰু? একদম সভ্যস পেচন। এই তুমি ডিউটিলৈ আহিছা নহয়? অঁ। টুপিডাল কেলৈ পিন্ধি অহা নাই ডিউটি টাইমত? অ, মই টুপি কথা ক'লো যে তেওঁ টুপিয়ে টুপিয়ে গ'লগে। আহিলা দোস্তি, মই আজি ৰাতিপুৱাই ফচিছিলো নহয়, পদ্মমাটিহে বাচিছো দোস্তি। মই কি কৰিব লাগে? তুমি কি কৰিব লাগিছে? তোমাক নকও, মই কাক কৈছো? তুমিয়ে মই হৈছো জীৱনে জীৱনে দোস্তি। নেলু অতৰাবিনে? মোৰা লতৰা, মোৰা লতৰা বুলি কৈছো নহয়। চবে এনেকে কওক মোক টুপি পিন্ধাবলৈ আহ তহঁতি। এনেকুৱা ব্যৱহাৰ মোক কিয় কৈছা? ঐ মেজা, যাওঁ যাগে যা, ঘূৰি নাহাকে যাওঁ। যা বুলি কৈছো নে নাই? মই কিন্তু সঁচাকে যাওঁ। ৰাকেশে টুপি পিন্ধাৰ কাৰণে তোমাৰ খং উঠি আছে ন? টুপিটো ক'ত থাকে? হাতত থাকে নে মূৰত থাকে? মূৰত। মূৰত থাকে নে হাতত থাকে? মূৰত, মূৰত। দোকানতে পেট পেলাই পেট পেলাই মই এতিয়াহে গম পাইছো দুনিয়াখন বহুত স্বাৰ্থ পইচা। কি হ'লনো? চব মম চেনা চেপাত চেপাত হৈ গ'ল চা। হ'লনো কি? আপুনি কি কৰি আছে? দেখা নাই ফাইলত এইবিলাক ভৰাই আছো। কাগজ ভৰাই হ'ল যদি যাওক চোন, যাওক অকণ পিছত আহিব। লোকৰ কথা মাজতে পেটেক পেটেক মাজে এইটো নতুনকৈ আপোনাৰ কি অভ্যাস হৈছে? যাওক চোন যাওক। চা বস্তু এটা দিবলৈ আহিছো, ল'বনে চা? কি বস্তু? কষ্ট ফোন নুঠাকো। কি হল মা? এই মন চন ভাল লগা নাই। কিয়?
ভাবনাখনে নহল ৰবা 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 কৰিব লাগিব ৰবা আকো ভাবনা কৰিব না ভাবনা আকো নকৰো কিন্তু মানে মা কি জানা মই হৰুতে গাঁৱতে নাটক ভাবনা কৰিছিলো নহয় হয় নি হেই আছোৱা গাৰনো খিয়ৰি উঠিলে পুৰণা স্মৃতি যে অ মা তাৰ পিছত যদিও চহৰলৈ আহিলো কিন্তু সিনেমা সিৰিয়েলটো কোনো আমাক কাষ্টিং নকৰে তে মই ভাবিছো মই এটা ভিডিঅ' সং বনাও হসা অ আৰু সেই সংটোৰ মাজেদি মোৰ প্ৰতিভাখিনি বিয়পাই মই উলাই গুচি যাম ভাল লাগিব তুমি হিৰোইন কৰিব লাগিব মই ফাইনান্স মই কৰিম হিৰো কোন হ'ব হিৰো সারকে খুদি চাও তেও যদি নকৰে তেতিয়ালে উৎপল দাসৰ লগত কথা পাতিম অ অ উৎপল দাস উৎপল দাস ওকে কেদা মুলো কেৰেক্টাৰ এটা উলাবনে মানে মই ভাবিছো যদি অলপ কাহিনী ৰাখো তেতিয়া মই অলপ উলাব পাৰিম ন মু কেৰেক্টাৰ এটা উলাবনে শি ইজ মাই সিষ্টাৰ থ্যাংক ইউ জানো জানো হেতু গম পাইছো কিন্তু মুলে কেৰেক্টাৰ এটা উলাবনে মানে মোৰ থিংকিং যদি ড্ৰামা এটা আৰম্ভণিতে দিও তাৰ পিছত সংটো আ কোৱা অ ড্ৰামা থাকিলে ভাল লাগিব অ তাৰ পিছত সংটো লৈ যাম হয় কি কেডা হে ড্ৰামাটোত মই কিবা অকমান কৰিবলৈ পাম নে কেৰেক্টাৰ এটা উলাব হে কি কেৰেক্টাৰ জল্লাদ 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 লবনে চা কওকচোন বস্তুটো কি বস্তু দায়িত্ব কিহৰ দায়িত্ব মোৰ দায়িত্ব তোমাৰ দায়িত্ব মানে হোটেলখনটো লালবাতিয়ে দলিলে এতিয়া নতুনকৈ ভাতৰ বিজনেছটো কৰিম বুলি ভাবিছিলোঁ আপোনালোকে ফুড ইনস্পেক্টৰ লগাই মোক এছ কৰাই দিলে এচা এতিয়া বাকী জীৱনটো মই ক'ত থাকিম মোক কোনে চলাব এচা এতিয়া কোনোবা এটা মোৰ দায়িত্বটো লওক বাকী জীৱনটো মই আমত চলিব বিচাৰোঁ আৰু আকৌ বোলে তোমাৰ দায়িত্ব কে কে ছাৰে লওক কে কে ছাৰ অঁ কালি ৰাতি মোক নিজে ফোন কৰি কৈছে হ'ব কোনোবা এটা মোৰ দায়িত্ব ল'লেই হ'ল মই আমত চলিব পাৰিলেই হ'ল ছাৰ যা এতিয়া লাগি থাকগৈ এই কালজিৰা কালজিয়া তোৰ নিক নেম মানে ছাৰ মোৰ নাম কি কে কে ছাৰ সেইটো মোৰ নিক নেম কৃষ্ণ কমল খাটনিয়া সেইটো মোৰ অফিচিয়েল নাম তোৰ অফিচিয়েল নাম হ'ল ডক্টৰ মোহন চাউল সিজোৱা নিক নেম কালজিৰা কালজিয়া অ মানে মই মছলা মছলা মোক মানে মছলা হিচাপে ইউজ কৰিব অ তই নহ'লে থানা চেলেমনি গৈ দিয়ে তেতিয়াহ'লে ৱে আছে কিয় এই কালজিয়াক লৈ লওক থা এই কোনে তোৰ দায়িত্ব ল'লে আপুনি মই অ কেতিয়া কালি আপুনি আচাই চাই ফোন কৰা নাছে কালজিয়া আজিৰ পৰা মোৰ দায়িত্ব কোনটো এংগলৰ পৰা মোক জ্বলাৰ নিচিনা দেখে হা এইটো এইটো প্ৰেম কেনেকৈ কৰে প্ৰেমৰ মাজেৰে নিজৰ মানুহজনক কেনেকৈ আৱৰি ৰাখিব পাৰি সেয়া তুমি মোক সুধিবা ৰবা